থাকিব পৰা নাই বুলি ক'লে যায়, অলপমান কৈ দিয়ে নিজৰ কাম হ'লে ৰাতি দুটা আঢ়ৈটামান বজাত হোৱা বুলি কাৰেণ্টে তাৰ চিঙি দিছে লাগি এইখিনি কি কমলপাৰা বুলি কমলপাৰা কমল কমলপাৰা ৰাজা পানী চান্দা হাতী আহে এইটো তাৰমানে এই মালিকৰ পুখুৰীত কণ্টিনিউ চাৰিদিন আহিছিল চাৰিদিন আহোঁতে মই কৈছোঁ আমাৰ ফালে যদি যায় মোৰ তামোলৰ অৱস্থা বেয়া হ'ব সেই হ'লে মানে আমাৰ এই ছাইডৰ কাৰেণ্টৰ তাঁৰখিনি আগে কৰি দিব লাগে আৰু কেবুল দিব লাগে যেনেকৈ এই নুন মাটিত কেবুল দিছিল সেইটোত অলপ চেফ হয় এইটোতো আৰু সচৰাচৰ ডিপাৰ্টমেণ্টে আমাৰ এইখিনিত অলপমান হেৰি দিব লাগে কি কয় ডিউটি দিয়াৰ হেৰি কৰিব লাগে এতিয়া ডিউটি দিয়াৰ হেৰি নাই মই শুনিছোঁ কি আঞ্জিজুলিত খবৰ দিয়ে কিন্তু নাহে মোৰো দেখা নাই মানে লাইনত কৈছিল লাইনতে এটা লাইনত তাৰ পৰি আছে তলত তিনিটা এতিয়া হৈছে ৰাতি হৈছে দুটা কৰিলে নাই।